হয় আজি পবিত্ৰ শাওন মাহৰ অন্তিমটো সোমবাৰ, আৰু অন্তিমটো সোমবাৰত এনেদৰে প্ৰতিটো শিৱদৌলত দেখা পোৱা গৈছে এক আধ্যাত্মিক পৰিৱেশ, কুঁৱাৰে পৰা এক আধ্যাত্মিক পৰিৱেশ। মই যিহেতুকে উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ ঐতিহ্যমণ্ডিত এক তীৰ্থভূমিত, কথা পাতিবলৈ যত্ন কৰিম। যিসকল উদ্যোক্তাসকল আছে, উদ্যোক্তাসকলৰ পৰা আমি কিছু মন্তব্য ল'ম। তাৰ আগতে আমি ক'ব লাগিব, এক আধ্যাত্মিক পৰিৱেশে পুৱাৰে পৰা এক লোকে লোকাৰণ্য পৰিৱেশ বিৰাজমান হৈছে। এয়া হৰগৌৰী মন্দিৰৰ কিছু সামগ্ৰী পৰিৱেশ, মোক অতিথ্য দেখুৱাব লোকে লোকাৰণ্য পৰিৱেশ, এক আধ্যাত্মিক পৰিৱেশ, পুৱাৰে পৰা এক আধ্যাত্মিক পৰিৱেশ। দাদা, এখন ঐতিহ্যমণ্ড এই তীৰ্থত কি কৰিব? মই এইটোৱে ক'ম, আমাৰ হাজো সমষ্টিৰ ভিতৰত আমাৰ এই শিৱ মন্দিৰ, আমাৰ শ্ৰী শ্ৰী হৰগৌৰী শিৱ মন্দিৰ তেতুলিয়াত অৱস্থিত এই মন্দিৰটোৰ এটা মাহাত্ম্য আছে। যাৰ কাৰণে নিতৌ শ শ যাত্ৰীৰ সমাগম হোৱাৰ উপৰিও এই পবিত্ৰ শাওন মাহ বুলি আমাৰ প্ৰতিটো সোমবাৰে অগণন ভক্তৰ সমাগম হৈ আহিছে। আজি শেষৰ সোমবাৰ, আজি শেষৰ সোমবাৰে আপোনালোকে দেখিছে ইমান ভক্ত এতিয়ালৈ সমাগম হৈছে। ৰাতিপুৱা 3:30 বজাৰ পৰা এতিয়ালৈ প্ৰায় 10-12 হাজাৰ ভক্তৰ সমাগম হৈছে। আমাৰ সন্ধিয়া 5 বজালৈ আৰু নিশ্চয় 10-12 হাজাৰ ভক্তৰ সমাগম হ'ব। আৰু ভক্তসকলৰ এটাই বিশ্বাস, আমাৰ এই হৰগৌৰী মন্দিৰত অন্তৰেৰে দৰ্শন কৰিলে তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ হয় বুলি এটা লোকবিশ্বাস আছে, তাৰ প্ৰমাণ আছে, যাৰ বাবে ভক্তসকলে অতি আগ্ৰহেৰে এই মন্দিৰলৈ দৰ্শন কৰিবলৈ আছে। মই নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আমি এক আধ্যাত্মিক পৰিৱেশে বিৰাজমান হৈছে। আমি কথা পাতিবলৈ যত্ন কৰিম। বাইদেউ কি ক'ব আজিৰ পৰিৱেশ? আজিৰ পৰিৱেশটো মানে এনেকুৱা সুন্দৰ পৰিৱেশ, আমাৰ ইয়াতে তাৰমানে বহু আগৰ পৰা ইয়াতে চলিয়ে থাকে। এতিয়া বৰ্তমান শাওন মাহৰ মানে বহুত বহুত মানুহ আহে, বহুত বহুত জেগাৰ পৰা মানুহ আহে। তাৰোপৰি মানে ইয়াতে যদি আত্মবিশ্বাসেৰে ভগৱানক স্তুতি কৰে নিশ্চয় ফলগতি হয়। ইয়াতে আগৰ পৰা চলি আহিছে, আমাৰ বহু বহু আইতা ককা নাতি চবে মানে কৈ আমাৰ ইয়াতে তাৰমানে বহুত আমাৰ আশা পূৰণ হৈছে। আৰু মই নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। ক'ব লাগিব হৰগৌৰী মন্দিৰত যি শিৱদৌলত দূৰ দূৰণিৰ পৰা ভক্তই ইয়াত মনৰ নিজৰ মনৰ বাঞ্ছাত থাকে, দূৰ দূৰণিৰ পৰা সেৱা পূজা অৰ্চনা কৰি আহিছে, তেওঁলোকে মনৰ বাঞ্ছা মনৰ আশা পূৰণ হয় বুলি ক'ব পাৰি। আমি কথা পাতিবলৈ যত্ন কৰিম। ক'ৰ পৰা আহিছে আপুনি? আমি হাজো বাক্তা। আজি শেষৰটো অন্তিম সোমবাৰ, কি ক'ব? কি ক'ব, মনৰ আশা পূৰণ কৰিবলৈ আহিছোঁ ইয়াত, তাকে ক'ব। ভাল মন্দিৰ লগাই আহিছোঁ, ভাল লাগিছে। হয়, ক'ব লাগিব হৰগৌৰী মন্দিৰত এনেদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মঠ মন্দিৰৰ লগতে এয়া হাজোৰ যি কামৰূপৰ হৰগৌৰী মন্দিৰ প্ৰাংগণতো পুৱাৰে পৰা এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। মোক সামগ্ৰী পৰিৱেশটো দেখুৱাইছিলোঁ, আৰু দেখুৱাৰ বাবে আমি এই স্থানত উপস্থিত হৈছিলোঁ। তীৰ্থনগৰী হাজোৰ পৰা মই মৃদুল মজুমদাৰ, এনিভাৰ 24। এনিভাৰ 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব, আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।